हाय एवरीवन मोर चैनल लो मैं अपने को पुनर्बार स्वागत जनाइछो आरो आजि होइसे स्पेशल रेसिपी कलडिल आरो कुकुरा मांख खाबोले बिराट भाल लगाटा रेसिपी आरो बनाबोले होस तने होले बनाबोले स्टार्ट करवा हक यात मै लैछो ब्रयलार मांख आधा केजी आपनके लोकल कुकुरा लगत बनाब पारे आरो कलडिल लैछो आलु पियाज आरो दालचिनी इलासी लैछो आरो आधा नहरु एटा पेस्ट बनाय लैछो यात मै डांगर 3 चामचर जोख मिठातेल लैछो आपनके यातक कमकेओ दिबो पारे आरो मिठातेल खिनि गरम हर लगे लगे मय यात पियाज खिनि दि दिसु पियाज मय एटाय लैछो डांगर साइजर एटा पियाज आरो पियाज खिनि मय लराय लम भिदिअ देखुवा दरे इनि अकमा रंगसुआ हुआत मय दालचिनी आरो तेजपात खिनि दि दिसु आरो लगते नहरु आदार जलके जेतु पेस्ट बनात आसिलो हेखिनि दि दिसु तेतिया केसा गोंधटो हुनके लाटोय जाबो পিঁয়াজৰ কালাৰটো অকণমান চেঞ্জ হোৱাত মই ইয়াত মাংসখিনি দি দিম আৰু এতিয়া পিঁয়াজ নহৰু আদাৰ লগত মাংসখিনি ভালকৈ মিলাই ল'ম গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখি ভাজিব নহ'লে পিঁয়াজখিনি তলৰ পৰা জ্বলি যাবও পাৰে হাতৰ পৰা 8 মিনিটৰ কাৰণে এনেকৈ তেলতে পিঁয়াজৰ লগত নহৰু আদাখিনিৰ লগত মাংসখিনি ভালকৈ ভাজি থাকিম আৰু এতিয়া কাটি থোৱা আলু এডোখৰো দি দিছোঁ 8 মিনিট মান ফ্রাই করার পাছত ইয়াত মই মশলা হালধি পাউডার রেড চিলি পাউডার জিরা পাউডার আর ধনিয়া পাউডার আর নিমখ দি পিনে এতিয়া গুটি মাংসখিনি ভালকৈ মই লড়াই লম 5 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখি ভালকৈ মশলাখিনিৰ লগত মাংসখিনি ভাজি থাকিব হাই ফ্লেমত ভাজিলে মশলাখিনি তলৰ পৰা জ্বলি যাব পাৰে ভিডিঅটো দেখুৱাৰ দৰে মশলাখিনি ভালকৈ লড়াই লড়াই ভাজি থাকিব যেতিয়া জ্বলি নাযায় আৰু অলপমান ঢাকন লগাই পিনে থৈ দিব আৰু 5 মিনিটৰ পিছত আপোনাকে দেখিছে নহয় কিমান তেল বিৰিঙি আহিছে আৰু তেল বিৰিঙি অহাৰ পিছতে আপোনাকে আৰু ভাজি নাথাকিব ইয়াত আপোনাকে কাটি থোৱা কলডিলৰ সেইখিনি দি দিব ইয়াত মই ঘৰৰ কলডিল কাঁচকলৰ কলডিল লৈছোঁ আপোনালোকে যদি পাহাৰীয়া কলডিল লয় পাহাৰীয়া কলডিল ল'ব পাৰে ভীমকলৰ কলডিল হ'লেও বেছি ভাল কলডিল আৰু মাংসখিনি ভালকৈ লৰাই ল'ব আৰু জ্বলা যদি কোনোবাই খাই বেছি ভাল পায় তেনেহ'লে ইয়াত জালুকো এড কৰিব পাৰে এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে ফ্ৰাই কৰি থাকিম যেতিয়াৰ পৰা মাংসখিনিৰ পৰা তেল বিৰিঙি আহে ভিডিঅটো দেখুৱাৰ দৰে মাংসখিনিৰ পৰা তেল এৰিবলৈ আৰম্ভ কৰিলে আৰু মই এতিয়া এইখিনি বেছিকৈ ভাজি নাথাকোঁ নহ'লে জ্বলি যাব পাৰে সেইকাৰণে মই এতিয়া পানী 1 গিলাচ দি দিছোঁ আৰু এতিয়া এইখিনি 10 মিনিটৰ কাৰণে হাই ফ্লেমত ভাজি থাকিম এতিয়া মই ঢাকনখন লগাই 10 মিনিটৰ কাৰণে ভালকৈ মাংসখিনি আৰু কলডিলখিনি ভালকৈ সিজিবলৈ দিম আমাৰ কলডিল আৰু মাংস ৰেচিপিটো ৰেডি ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ জনাব